নমস্কাৰ, মই আজি এটি লোকেল কুকুৰাৰ চুপ বনাব লৈছোঁ। এয়া দেখিছে নহয়, এটা লোকেল কুকুৰা লৈছোঁ। আহকচোন চাওঁ মইনো কেনেকৈ বনাওঁ। এয়া আমাৰ মাংস কটা হৈ গ'ল। আৰু চুপ বনাবৰ কাৰণে মই কি লৈছোঁ, এয়া অলপ আদা নহৰু, দুখিলামান তেজপাত আৰু জালুকৰ গুড়ি, এয়া আৰু ধনিয়া পাতো অকণমান লৈছোঁ। এতিয়া গেছত এখন মই কেৰাহী পাতি অকণমান মিঠাতেল দিছোঁ আৰু ইয়াতে আদা নহৰু অকণ দিছোঁ। আৰু এতিয়া মই এই মাংসখিনি ইয়াতে অলপ সময় ভাজি ল'ম। এইদৰে চুপ বনালে খাই খুব ভাল লাগে। এইদৰে মাংসখিনি মই বেছি সময় নহয়, অকণমান সময়ৰ কাৰণে ভাজি ল'ম। এতিয়া জোখৰ অনুপাতে মই অকণমান হালধি দিছোঁ আৰু এয়া অলপ নিমখ দিছোঁ জোখৰ অনুপাতে। আৰু এতিয়া এটা মই প্ৰেছাৰ কুকাৰ লৈছোঁ। মাংসখিনি অলপ সময় ভাজি লোৱাৰ পাছত মই কুকাৰত দিম। এতিয়া মই ইয়াতে পানী দিছোঁ। এয়া জালুকৰ গুড়ি দিছোঁ জোখৰ অনুপাতে। আৰু এতিয়া এয়া মই এটা কুকাৰ লৈছোঁ আৰু মাংসখিনি মই এতিয়া কুকাৰত ভৰাই দিম। এইদৰে মাংসখিনি মই কুকাৰত দিছোঁ আৰু 10টামান হুইচেল মৰোৱাই দিম। তেতিয়া ৰসটো ওলালে চুপকণ খাই খুব সোৱাদ লাগে। এয়া দুখিলামান মই ধনিয়া পাত দি দিছোঁ, মিহিকৈ কাটি লোৱা। প্ৰায় মোৰ হৈয়ে গৈছে চুপকণ। এয়া মোৰ লোকেল কুকুৰা চুপকণ ৰেডি হৈ গৈছে। খুব ধুনীয়া এটা গোন্ধ আহিছে জালুকৰ পৰা। যদি মোৰ ভিডিঅ'টি ভাল পাইছে আপোনালোকে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। এয়া ৰেডি হৈ গ'ল।